গোটেই কথাটোতো কালি মুখ্যমন্ত্রী ডাঙরিয়ায় সদনত আক্ষেপরে রাইজর ওর ক্ষমা বিচাৰিছে। মই তার পছত আৰু কিবা বিতর্ক হব লাগে বলে মই নাভাবো, কিন্তু দোষীও ইতিমধ্যে করায়ত্ত হৈছে। মুখ্যমন্ত্রী ডাঙরিয়ায় কালি কোৱাৰ দৰে আপোনালোকে তো শুনিছেই, যদি শিক্ষকৰ দৰে অতি সন্মানীয় শ্রদ্ধেয় বৃত্তিত কোনোবা জড়িত হৈ এনেকুৱা ঘৃণনীয় কাম করে, তেতিয়াতো মানুহৰ শিক্ষকতা বৃত্তির প্রতি মানুহৰ ভাল ভাব নাইকিয়া হৈ যাব। কিন্তু এটো হয় যে সকলোৱেতো কৰা নাই, এজনে কৰিছে, এজনৰ কাৰণে সকলোকে আমি বেয়া চকুৰে চাব নোৱাৰো। কিন্তু পৰৱৰ্তী সময়ত যাতে নহয়, এই ব্যক্তিকেইগৰাকী যোনে যোনে কৰিছে, মইতো দাবী কৰোঁ, মই চৰকাৰৰ এগৰাকী মন্ত্ৰী হিচাপে দাবী কৰিছোঁ বা মই আহ্বান জনাইছোঁ, যিমান পাৰে সিমান কঠোৰ শাস্তি দিব লাগে, কিন্তু প্ৰথমখন যাতে ভৱিষ্যতে আৰু কেতিয়াও নকৰে। আগতেতো কৰায়ত্ত হোৱা কেতিয়াও শুনা নাছিলো। আগতে যেতিয়া প্ৰশ্নকাকত ফাদিল হয়, আজিলৈকে কোনোবা ব্যক্তি কৰায়ত্ত হোৱা বা দোষী এই গোটেই চক্ৰটো বিচাৰি ওলোৱা, এই কথাবিলাক আগতে হোৱা নাছিল। মাত্ৰ তিনিটা দিনৰ ভিতৰত দোষীক বিচাৰি ওলোৱা হ'ল, কঠোৰ শাস্তি দিয়া হ'ব। গতিকে পুনৰ মই অসমৰ ৰাইজৰ ওচৰত আমিতো ক্ষমা বিচাৰিছোৱেই, কিন্তু ভৱিষ্যতে যাতে এনেকৈ নহয় তাৰ কাৰণে অতি সাৱধান। যেতিয়া মানুহে শিক্ষকতা বৃত্তিত জড়িত হৈ কোনোবা ব্যক্তিয়ে ইমান গৰ্হিত কাম কৰিব পাৰে, ইমান বেয়া কাম কৰিব পাৰে, তেতিয়াতো চৰকাৰ অসহায় হৈ যায়। যেনে মই যদি আজি মই যদি কালি মুখ্যমন্ত্রী ডাঙরিয়ায় কৈছে আমি বাজেটখনটোতো মুখ্যমন্ত্রী ডাঙরিয়ায় বা যদি প্রিন্সিপাল সেক্রেটারি ফাইনেন্স বিভাগৰ মানুহকেইজনে কৰবাত ক্লিক কৰি দিয়ে, তেতিয়া উপায় কি আছে? গোটেই প্রক্রিয়াটো আপোনালোকক কালি ভালদৰে মুখ্যমন্ত্রী ডাঙরিয়ায় বুজাই দিছে, কিন্তু এইটোৱে কৈছোঁ যে ভৱিষ্যতে এনেকুৱা নহব, আমি অতি সাবধান হ'ম আৰু অতি কঠোৰ হ'ম। সেই গাঁৱৰ শিক্ষক এগৰাকীয়ে এই ঘৃণনীয় কাম কৰিছে, মই চৰম ধিক্কাৰ দিছোঁ। এনেকুৱা ব্যক্তিক মই মুখ্যমন্ত্রী ডাঙরিয়াক অনুরোধ জানাম, মই পুলিশ প্রশাসনক আহ্বান জানাম, অতি কঠোর ব্যবস্থাৰে তেওঁৰ বিৰুদ্ধে শাস্তি দিব লাগে। মইতো কওঁ NSA দিব লাগে, NSAৰ অধীনত এই ব্যক্তিজনৰ বিৰুদ্ধে কেস হ'ব লাগে। কিন্তু সেবাই মানে আগতেও চাকৰি ক্ষেত্ৰতো বহুত পৰীক্ষা পাতি থৈছে। আপোনাক কৈছোঁ আপুনি আপোনাক প্ৰশ্নকাকতখনৰ দায়িত্ব দিয়া আছে, আপুনি যদি তাৰে এখন এখনকে লিক কৰি আছে তেতিয়া কি কৰিব? অসমত তেনেকুৱা হাজাৰখন বিদ্যালয়ৰ শিক্ষক আছে যি চেণ্টাৰ ইনচাৰ্জে যেতিয়া কৰে তেতিয়া উপায় কি আছে কওক? কিন্তু মই এটা কথাত সুখী যে তিনিদিনৰ ভিতৰত দোষীক বিচাৰি ওলোৱা হ'ল, আৰু এই গৰ্হিত কাম যাতে নহয় ভৱিষ্যতে তাৰ কাৰণে সাৱধান হ'বলৈ সকলোকে আমি শিক্ষা দিম।